ক্রমাৎ শক্তিশালী হৈছে ইণ্ডিয়া, মায়াৱতীও ইণ্ডিয়াত। ইণ্ডিয়াৰ বৈঠকক লৈ টেনশ্যন বাঢ়িছে, মোদী শাহৰ সদস্য বাঢ়িছে ইণ্ডিয়াৰ। 2014ৰ লোকসভা নিৰ্বাচনৰ প্ৰস্তুতি তুংগত উঠিছে। এই সময়ছোৱাত সৰু সৰু ৰাজনৈতিক দলবোৰৰ মাজত চলিছে এটাই চৰ্চা, সেয়া হ'ল কোনটো দল কাৰ লগত থাকিব। ইণ্ডিয়াৰ বৈঠক অহা 31 আৰু 1 ছেপ্টেম্বৰত মুম্বাইত অনুষ্ঠিত হোৱাৰ কথা। আম আদমী পাৰ্টি, তৃণমূল কংগ্ৰেছ, ৰাষ্ট্ৰীয় জনতা দল, জনতা দল ইউ আদি সকলো দলৰে নেতৃত্বই এই বৈঠকত অংশ লোৱাৰ কথা। এইবাৰৰ ইণ্ডিয়াৰ অধিৱেশনত উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী মায়াৱতীৰ বহুজন সমাজবাদী পাৰ্টীৰ যোগদানৰ বিষয়টোও আলোচনা হ'ব। উল্লেখ্য যে মায়াৱতীৰ বহুজন সমাজবাদী পাৰ্টীয়ে 2014ত অকলে উত্তৰ প্ৰদেশৰ বিধানসভাৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল আৰু এখনো আসন লাভ কৰিবলৈ সক্ষম হোৱা নাছিল। পুনৰ 2019ৰ বিধানসভাৰ নিৰ্বাচনত দলটোৱে নিজাববীয়াকৈ প্ৰাৰ্থিত্ব আগবঢ়াই মাত্ৰ এখন আসন লাভ কৰিবলৈ সক্ষম হৈছিল। কিন্তু আশ্চৰ্যজনকভাৱে সেই একেটা বৰ্ষতে অনুষ্ঠিত হোৱা লোকসভা নিৰ্বাচনত অখিলেশ যাদৱ নেতৃত্বাধীন সমাজবাদী পাৰ্টীৰ লগত মিত্ৰতা কৰি দলটোৱে মুঠ 10খন লোকসভাৰ আসন লাভ কৰিবলৈ সক্ষম হয়। মিত্ৰতা স্থাপনৰ ফলত মায়াৱতী লাভান্বিত হোৱাৰ বাবেই এইবাৰো ইণ্ডিয়াৰ মৰ্চাত থকাৰ মন মেলিছে মায়াৱতী নেতৃত্বাধীন বহুজন সমাজবাদী পাৰ্টীয়ে। ক'ত থাকিব চন্দ্ৰবাবু? নাড্ডাই বিচাৰিছে নাইডুক। আনহাতে এনডিজোটত চন্দ্ৰবাবু নেতৃত্বাধীন তেলেগু দেশম পাৰ্টীয়ে অংশগ্ৰহণ কৰিব বুলিও গুণা কথা চলিছে। বিগত 28 আগষ্টত বিজেপিৰ সভাপতি JP Nadda আৰু চন্দ্ৰবাবু নাইডুৱে নতুন দিল্লীত এক বৈঠকত অংশ লয়। 2018ত চন্দ্ৰবাবু নাইডুৱে অন্ধ্ৰপ্ৰদেশক বিশেষ ৰাজ্যৰ মৰ্যাদা দিয়াৰ বিষয়টোত সন্মতি প্ৰদান নকৰাৰ বাবে NDA মিত্ৰজোট ত্যাগ কৰিছিল। 2018ত NDA ত্যাগ কৰাৰ পিছত চন্দ্ৰবাবু নাইডু আৰু JP Nadda ৰাষ্ট্ৰপতি ভৱনৰ এক অনুষ্ঠানত বিগত 28 আগষ্টত একেলগে বহিল। তেলেগু দেশম পাৰ্টীৰ প্ৰতিষ্ঠাতা NT ৰামাৰাওৰ জন্মদিন উপলক্ষে এটা মুদ্ৰা মুকলি কৰাৰ অনুষ্ঠানত অংশ লৈছিল দুয়ো একেলগে। অনুষ্ঠানৰ পিছত অনুষ্ঠিত হোৱা বৈঠকত অন্ধ্ৰপ্ৰদেশ BJPৰ মুৰব্বী D পুৰাণাদেশ্বৰী আৰু তেওঁৰ স্বামী দুগুৱতী ভেংকটেশ্বৰ ৰাও উপস্থিত আছিল। পুৰাণাদেশ্বৰী কংগ্ৰেছ নেতৃত্বাধীন UPA মন্ত্ৰীসভাৰ প্ৰাক্তন মন্ত্ৰী আছিল আৰু তেওঁ শেহতীয়াকৈ অন্ধ্ৰপ্ৰদেশ BJPৰ সভাপতিৰ দায়িত্ব অৰ্পণ কৰা হয়। পুৰাণাদেশ্বৰীৰ মধ্যস্থতাতে চন্দ্ৰবাবু নেতৃত্বাধীন TDP BJP নেতৃত্বাধীন NDAৰ কাকচপাৰ কথা। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।